শান্তির দিকে, গণতন্ত্র রক্ষা করিব গৌরব গগৈয়ে, অসমীয়া স্বাভিমান গৌরব উদাহরণ, দিয়া নাই নানি দিয়ে মিছা বচন, রাইজে রজা হব গণতন্ত্র হব জনগণ, শঙ্কর রাজার অসমত গৌরব গগৈ হব আদরত। পঞ্জাব সিন্ধ গুজরাত মারাঠা দ্রাবিড় উত্তর বঙ্গা ইন্দ্র হিমাচল যমুনা গঙ্গা উজ্জ্বল জলধি তরঙ্গা তব শুভ নামে জাগে তব শুভ আশিষ মাগে গাহে তব জয়দাতা জন গণ মঙ্গলদায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় হে জয় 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 হে। মার্কশ্বীটত নম্বৰ নাই, পকেটত পইচা নাই, তথাপিও সপোন যে ডাঙৰ মিটিঙত মই মুখ্য অতিথি হৈ যাম। দেট ইজ দ্য পাৱাৰ অফ ডিটাৰমিনেশ্যন। আজিৰ পৰা 100 বছৰ আগতে 1 টকা খৰচ নকৰাকে, অহা যোৱাৰ ব্যৱস্থা নকৰাকে, আহক বুলি কোৱাৰ লগে লগে, এজন মানুহে কোৱাৰ লগে লাখ লাখ কোটি কোটি ভাৰতীয় ওলাই আহিছিল। সেই মানুহজনেই আছিল মহাত্মা গান্ধী। কিমান পাৱাৰফুল আছিল এবাৰ জাষ্ট ইয়াত বহি ইমাজিন কৰক না। 1 টকা খৰচ কৰিছে না, না না কারোবাক কইছে তোমালকে জোর কিয়া, এবার কই দিছে উলাই আহ, হাজার হাজার মানুষ উলাই, দ্যাট ইজ গান্ধী। মই এই কথাটো কিয় কইছো যে প্রথমতে গান্ধীক বুঝিব লাগিব, এইখন দেশৰ সমাজ রাজনীতি অর্থনীতি সবরে উন্নয়ন হব। আর দুর্ভাগ্য ভারতবর্ষর গান্ধীক এতিয়ালে আমি বুঝি উঠা নাই। যোৱা 2017 চনত আগষ্ট মাহত অসমৰ উদীয়মান যুৱ নেতা, আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ উদিত সূৰ্য, ভাৰতৰ সাংবিধানিক গণতান্ত্ৰিক ৰাষ্ট্ৰৰ বিভিন্ন জাতি জনগোষ্ঠী ধৰ্ম সম্প্ৰদায়ৰ লোকসকলৰ বলিষ্ঠ কণ্ঠ গৌৰৱ গগৈ ডাঙৰীয়াৰ অনুৰাগী হিচাপে আমি এই ফেন্স ক্লাবৰ জন্ম। ইতিমধ্যে আপোনালোক সকলো অৱগত, স্বাস্থ্য খণ্ডতে হওক, শিক্ষা খণ্ডতে হওক, পৰিৱেশ নিয়ন্ত্ৰণ কৰাৰ চেষ্টাৰে হওক, আৰু শৈক্ষিক পৰিৱেশ উন্নয়নৰ ক্ষেত্ৰত গৌৰৱ গগৈ ফেন্স ক্লাবে জন্মলগ্নৰ পৰা কাম কৰি আহিছে। আমাৰ সতীৰ্থসকলে
ব্লাড ডোনেশন কেম্পৰ পৰা আৰম্ভ কৰি পান খাদ্য বিতৰণৰ পৰা বৃক্ষৰোপণ, মহাবিদ্যালয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন কিতাপ সামগ্ৰী যোগান ধৰা, হস্পিটাল আদিত ৰোগীসকলৰ কাৰণে উপযুক্ত খাদ্য সামগ্ৰী যোগান ধৰা, ফুটপাথত বা নগৰ অঞ্চলত গৃহহীনসকলক তেওঁলোকৰ ব্যৱহাৰযোগ্য সামগ্ৰী যোগান ধৰা, একো একোটা ব্লাড বেংকৰ ব্যৱস্থা কৰাৰ আমি প্ৰয়াস সংকল্প লৈছোঁ। উদিত সূৰ্য শ্ৰীযুত গৌৰৱ গগৈ ডাঙৰীয়া আহি উপস্থিত হৈছে। স্বামী বিবেকানন্দৰ শিকাগোত তেওঁৰ যিটো ফেমাছ স্পীচ আছিলে ছেপ্টেম্বৰ 1893, এনেকুৱা ধৰণৰ সময়ৰ বিষয়ে তেওঁ এটা পেৰাগ্ৰাফ কৈছিলে তেওঁৰ ফেমাছ স্পীচত। আই উইল ট্ৰাই টু ৰিড দ্য স্পীচ ইন ইংলিছ এণ্ড অলছ' ট্ৰাই টু ট্ৰান্সলেট ইন নেচনেলিষ্ট। ছেক্টৰিয়ানিজম বিগট এণ্ড ইজ হৰিবল ডিচেণ্ডেড ফেনাটিচিজম। গুৱাহাটীৰ কথা আমি কেনেকৈ পাহৰিব পাৰোঁ? পঞ্চমীত বৰষুণ দিলে গুৱাহাটী কামছ টু এ ষ্টেণ্ড ষ্টিল। যিটো ড্ৰেইনেজ ছিষ্টেম হয়, যিটো আনপ্লেণ্ড আনচাইণ্টিফিক ড্ৰেইনেজ ছিষ্টেম, বিকামছ ভেৰি এপাৰেণ্ট। ইয়াত যে কোনো ধৰণৰ আন্তৰিকতা নাই, যাৰ কাৰণে আপুনি ফিলছফাৰ হ'ব নালাগে। আমাৰ যি কালচাৰ, এইখন দেশ শংকৰাজানৰ দেশ, এইখন দেশ, এইখন মাটি ভূপেনদাৰ মাটি। ভূপেনদাই যি কথা কৈ থৈ গৈছিলে আমি সদায় শুনো, কিন্তু সেই কথাৰ ওপৰত যদি আমি অলপ ইমপ্লিমেণ্ট কৰোঁ, চাগে আমাৰ এই চলিউশ্যনটো ওলাই আহে। ডকুমেণ্ট সৎ মানুহে এই ডকুমেণ্টক জীৱন দিব পাৰিব। গতিকে আজি এই সংবিধানখনক জীৱন দিয়াৰ দৰকাৰ। আমি ইয়াত বেছিভাগে যিমান ফেন ক্লাবৰ সদস্যসকল আছে, বেছিভাগে যুৱ প্ৰজন্মৰ। যুৱ প্ৰজন্মক সদায় কোৱা হয় যে তেওঁলোকে কালিৰ নেতা। মই বিশ্বাস কৰোঁ যে যুৱ প্ৰজন্ম কালিৰ নহয়, আজিৰ নেতা। মই
কিছুমান প্র্যাকটিক্যাল কথা মই কব বিচাৰিম যে হাউ ডু উই ফাইট দিস এনভায়রনমেন্ট অফ হেট্রিক, হাউ ডু উই ফাইট দিস অ্যাটাক অন ফ্র্যাটারনিটি, অন ডিগনিটি অফ ইন্ডিভিজুয়াল, অন দ্য ইউনিটি অ্যান্ড ইন্টিগ্রিটি অফ দ্য নেশন। যেহেতু মই এজন অধিবক্তা, মই ভাবো যে যেতিয়াই ঘৃণামূলক ভাষণ হয়, যেতিয়াই বিদ্বেষমূলক ভাষণ হয়, যেতিয়াই ধর্ম মেরুকরণের উপর ভাষণ হয়, তেতিয়াই আমার যান সচেতন ব্যক্তি আছে, আমার মেম্বারবর আছে, FIR ফাইল করা উচিত। আমার যান সংবিধানক যান প্রিন্সিপল আছে, আমার যান ভাল ভাল আমার যান ফাউন্ডিং ফাদার্স আছে, তেওঁলোকৰ উপর সচেতনতা আনাটো অতি ইম্পর্টেন্ট বলে মই ভাবো। তেতিয়াহে দীপক দায়ের কিতাব পড়ি পেলায় যান মিসআন্ডারস্ট্যান্ডিং আসলে গান্ধীর উপর সেইবর আঁতরাইছিল। আমি কিতাবর থ্রোরে, বুক ক্লাবর থ্রোরে, অ্যাওয়ারনেসের থ্রোরে আমি এই মিসআন্ডারস্ট্যান্ডিংবর, আমি এই হেট্রেডবর তাকে অলপ কমাব পারি। রাহুল গান্ধী যে কয় যে নফরতকে বাজার মে মোহাম্মত কা দোকান খোলনা হ্যাঁ, সেই কামনার মঞ্চত উপস্থিত সন্মানীয় মাননীয় যোগেন্দ্রনাথ ফুকন ডাঙরিয়া, মাননীয় মাইনী মহন্ত ডাঙরিয়ানী, মাননীয় ব্রজন বরা ডাঙরিয়া, মাননীয় দীপক শর্মা ডাঙরিয়া, মাননীয় মুজিবুর রহমান ডাঙরিয়া, মাননীয় সুমন্ত বরুয়া ডাঙরিয়া ডাঙরিয়ানী, অনন্দিতা গগৈ আর সময় গগৈ ডাঙরিয়া, উপস্থিত থকা ফ্যান ক্লাবর সভাপতি মেঘনাথ ছেত্রী ডাঙরিয়া, সম্পাদক মৃণাল হাজরিকা ডাঙরিয়া, আজি ইয়াত উপস্থিত থকা বিশিষ্ট সমাজ সেবক দীপজ্যোতি সোনু ডাঙরিয়া, অধিবক্তা অমন বাদুর ডাঙরিয়া, ইয়াত উপস্থিত থকা ফ্যান ক্লাবর বিষয়ববে সকল সাংবাদিক বন্ধুসকল, আর ইয়াত উপস্থিত থকা সত্য রাইজ, মই প্রথমে মঞ্চত উপস্থিত থকা বিশিষ্ট অতিথিসকলক শ্রদ্ধা নিবেদন করছো, কৃতজ্ঞতা জ্ঞাপন করছো। আজি এওঁলোকে ইয়াত উপস্থিত হৈ
আমালোকৰ সন্মুখত যি অনুপ্ৰেৰণাৰ সৃষ্টি কৰিছিল, মই ভাবোঁ আজি তেওঁলোকৰ কাৰ্যসূচী চাই ইয়াত উপস্থিত থকা প্ৰত্যেক ফেন ক্লাবৰ বিষয়াসকল নিজৰ অঞ্চললৈ উভতি গৈ নিশ্চয় ভাল কাম, ভাল এটা পদক্ষেপ হাতত ল'ব, আৰু সেয়া হৈছে এই ফেন ক্লাব সৃষ্টি কৰা উদ্দেশ্য। উদ্দেশ্য কেতিয়াও ৰাজনৈতিক নাছিল, উদ্দেশ্য কেতিয়াও ব্যক্তিকেন্দ্ৰিক নাছিল, উদ্দেশ্য আছিল যে এটা মঞ্চ, যি মঞ্চৰ যোগেদি আমি ৰাইজক সেৱা কৰিব পাৰোঁ, যি মঞ্চৰ যোগেদি আমি বিভিন্ন নেতৃত্ব লোৱা ব্যক্তিসকলক একত্ৰিত কৰিব পাৰোঁ, এটা মঞ্চ যাৰ যোগেদি আমাৰ ৰাজ্যৰ মূল বিষয়বোৰ আলোচনা কৰি আমি নিজে কি নেতৃত্ব দিব পাৰোঁ তাৰ বাবে এটা সঠিক মাৰ্গদৰ্শন দিয়া এটা মঞ্চ হোৱাটো আমি বিচাৰিছোঁ। আৰু আজি প্ৰায় 7 বছৰ সম্পূৰ্ণ হ'ল, কেনেকৈ পাৰ হ'ল ভাবিব নোৱাৰোঁ। ইমান কম সময়ৰ ভিতৰত এটা সৰু এটা সিদ্ধান্ত ইমান বহল হৈ গ'ল, মই তাৰ বাবে সবকে ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিশেষভাৱে আৰম্ভণিৰ পৰা জড়িত হৈ থকা সভাপতি মেঘনাথ ছেত্ৰী ডাঙৰীয়া, সম্পাদক মৃণাল হাজৰিকা ডাঙৰীয়া, ৰাতুল পাটৱাৰী, সাগৰিকা বৰা আৰু তেখেতৰ লগত বিভিন্ন আমাৰ সতীৰ্থসকল। এতিয়া 4 জনৰ নাম ল'লোঁ, বাকীখিনি মোক বেয়া পাব, কিন্তু আকৌ নাম ল'লে কিছুমানটো থাকিয়ে যাব, আকৌ নাম নল'লেও ক'ব দাদা আমি ইমান কষ্ট কৰিলোঁ আপুনি আমাৰ নাম নল'লে। যিয়ে নহওক, ৰাজনৈতিক ক্ষেত্ৰত সদায় ক্ষমা বিচাৰি থাকিবই লাগিব, কেতিয়াবা ৰাইজৰ পৰা, কেতিয়াবা পৰিবাৰৰ পৰা, তেতিয়া আমি সময় দিব নোৱাৰোঁ, কেতিয়াবা দলৰ সতীৰ্থৰ পৰা। আজি আকৌ আমাৰ ফেন ক্লাবৰ সদস্যসকল যি ইমান নিষ্ঠাৰে কাম কৰি আছে, আপোনালোকৰ নাম নোলোৱা বাবে মই আকৌ ক্ষমা বিচাৰিছোঁ। কিন্তু আজি তাৰিখত এনেকুৱা এটা মঞ্চ যথেষ্ট প্ৰয়োজন, যি মঞ্চই আমাৰ আমান মধু ডাঙৰীয়া কোৱাৰ দৰে বৰ্তমানৰ পৰিৱেশত এটা আশা ৰেঙনিলৈ পৰিণত হ'ল। হ'ব পাৰে আজি আমালোকৰ মাজত কিছুমান শক্তি আমাক নিৰাশ কৰিবলৈ বিচাৰে, আমালোকৰ মাজত হতাশা সৃষ্টি কৰিবলৈ বিচাৰে, ঘৃণা সৃষ্টি কৰিবলৈ বিচাৰে, এনেধৰণৰ শক্তি বিকল্প হ'ব লাগিব আমাৰ ফেন ক্লাব। আমাৰ ফেন ক্লাব হ'ব লাগিব এটা মৰমৰ বাৰ্তা, আমাৰ ফেন ক্লাব হ'ব লাগিব এটা নেতৃত্বৰ এটা মঞ্চ, আমাৰ ফেন ক্লাব হ'ব লাগিব যে অসমৰ জ্বলন্ত সমস্যা সমাধান কৰাৰ বাবে এটা লেবৰেটৰী য'ত আমি বিভিন্ন ধৰণৰ আমি চিন্তাৰে আমি ফিল্ডত কাম কৰি থাকোঁ, আৰু এনেকুৱা এটা লেবৰেটৰী য'ত আমাৰ মঞ্চত বহি থকা যিসকল আমাৰ বিশিষ্ট অতিথিসকল আছে তেওঁলোকৰ যি মূল্যৱান পৰামৰ্শ, সেই পৰামৰ্শ আমি নিজৰ ফেন ক্লাব যোগেদি আমি চুকে কোণে যে আমি লৈ যাব পাৰোঁ। এই ফেন ক্লাব আকৌ কৈছোঁ এটা ৰাজনৈতিক মঞ্চ নহয়, এটা বিশেষ দলৰ মঞ্চ নহয়, এটা বিশেষ ব্যক্তিৰ মঞ্চ নহয়, এই ফেন ক্লাব আমাৰ অসমৰ মঞ্চ হ'ব লাগিব, যুৱকৰ মঞ্চ, বয়োজ্যেষ্ঠসকলৰ মঞ্চ। আৰু বিশেষভাৱে আজি পৰিস্থিতিত চাই আমাৰ অসমৰ নাৰী সমাজৰ বাবে এটা উপযুক্ত মঞ্চ হ'ব লাগিব। যিদৰে নাৰী নিৰ্যাতন হৈ আছে, মাত্ৰ এটা আইনী চকুৰে চালে নহ'ব, ক'ৰবাত আমাৰ নিজৰ ভিতৰত বিশ্লেষণ কৰা প্ৰয়োজন আছে। চৰকাৰজনক চৰকাৰক নহয়, অভিভাৱকসকলক নহয়, অসমৰ ভাৰতৰ পৃথিৱীৰ পুৰুষসকলে নিজৰ আত্মবিশ্লেষণ কৰাটো প্ৰয়োজন আছে। আমি নিজে নিজকে আমাক শুদ্ধ কৰিব লাগিব, যিহেতু এই সমস্যা মাত্ৰ নাৰী নিৰ্যাতনৰ কেছৰ ভিতৰত নাই, কিন্তু আমালোকৰ পুৰুষ সমাজৰ মাজত বিভিন্ন আৰু সমস্যা আছে। মোক মনত পৰে মোৰ পিতৃলৈ, তেওঁ সদায় নাৰীসকলৰ সবলীকৰণৰ ক্ষেত্ৰত সদায় মাত মাতি গৈছিল। পঞ্চায়তৰ ক্ষেত্ৰত 50% ৰিজাৰ্ভেশ্যন হ'ব লাগে, মহিলাসকল ঘৰৰ পৰা ওলাই আহিব লাগে, অৰ্থনৈতিকভাৱে সবল হ'বলৈ হ'লে আত্মসহায়ক গোট খুলিব লাগে, নিজৰ উৎপাদনটো আৰু ভাল হওক তাৰ বাবে প্ৰশিক্ষণ ল'ব লাগে, ট্ৰেক্টৰ চলাব লাগে, খেল জগতত তেওঁলোকে আগভাগ ল'ব লাগে, আৰু এনেধৰণৰ সক্ৰিয় কথাবোৰ শুনি
লাহে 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 আমাৰ অসমৰ মহিলাসকল আগবাঢ়ি গৈছে। কিন্তু মই দুঃখিত কি, য'ত আমাৰ নাৰীসকল আগবাঢ়ি গ'ল, আমাৰ পুৰুষসকল য'ত আছে তাতে থাকি গ'ল। আজিৰ পৰা 100 বছৰ য'ত আমাৰ যি আমাৰ মানসিক যি চিন্তা, আজিৰ তাৰিখত একেই চিন্তা, কোনো পৰিৱৰ্তন নাই, কোনো পাৰ্থক্য নাই। হ'ব পাৰে কিছুমান কিছুমানে আজি নিজৰ জীৱনত সেই পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰিছে, বুজি পাইছে যে এজন ঘৰৰ দায়িত্ব, ঘৰ চলোৱা দায়িত্ব মাত্ৰ নিজৰ পৰিবাৰৰ হ'ব নোৱাৰে, নিজেই তেওঁলোকে দায়িত্ব ল'ব লাগিব। কিছুমান পুৰুষে বুজি পাইছে যে আমাৰ অলপ ফ্ৰাষ্ট্ৰেশ্যন যদি থাকিলে আমি সেই ফ্ৰাষ্ট্ৰেশ্যনটো কেনেকৈ আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ, যোগা যোগেদি হওক, মেডিটেশ্যন যোগেদি হওক, কাউন্সেলিং যোগেদি হওক, থেৰাপি যোগেদি হওক, অলপ বুজি পাইছে। আমি তেনেকুৱা সমাজ হ'বলৈ বিচৰা নাই যি সমাজে যেতিয়া কাৰোবাৰ ঘৰত জুই লাগে সকলোৱে গৈ সেই জুইটো নমাব, কিন্তু ৰাস্তাত ক'ৰবাত মাৰপিট হয় তেতিয়া সকলোৱে কাষত থিয় হৈ ফটো তুলিব। আমি তেনেকুৱা ফেন ক্লাব বা তেনেকুৱা সমাজ হ'বলৈ বিচৰা নাই। যিদৰে সকলৰ গাঁৱৰ মানুহ ওলাই আহি জুইটো নমাবলৈ চেষ্টা কৰে, ৰাস্তাৰ ভিতৰতো ক'ৰবাত মাৰপিট হ'লে, ৰাস্তাৰ ওপৰতো কাৰো ওপৰত অন্যায় হ'লে ফেন ক্লাবৰ সদস্যসকল সেই তাত গৈ আমাৰ সেই সমস্যাটো সমাধান কৰিব লাগিব, সমাজত লাগি থকা সেই জুইটো নমাব লাগিব। আমি দায়িত্ব ল'ম, প্ৰথম হ'ল দায়িত্ব লোৱা, দ্বিতীয় হ'ল নেতৃত্ব লোৱা, আৰু তৃতীয় হ'ল একত্ৰিত কৰা। য'ত মানুহে আমাক বিভাজিত কৰিবলৈ বিচাৰে, আমাৰ ফেন ক্লাব, আমাৰ সদস্য মানুহক একত্ৰিত কৰিবলৈ আমাৰ চেষ্টা চলাম। আমাৰ যিমানবোৰ আমাৰ মানুহবোৰ আহিছে সকলোৱে ভালদৰে বহিবলৈ এটা জেগা পাইছেনে নাই কোৱা, চব ক্ষেত্ৰত মই চাওঁ। আৰু বহুতে আজি মোক অনুৰোধ বা মোক জনাইছে যে আজি এই অনুষ্ঠানটো ইমান সুন্দৰভাৱে আয়োজন কৰা গৈছে, ময়ো ভাবিছোঁ যে আউট অফ 10 মই 10 মাৰ্ক মই দিবলৈ বিচাৰোঁ। 10 আউট অফ 10 এই ক্ষেত্ৰত সকলোৱে একদম স্বাগতম পৰা, যিসকল যোৱা এসপ্তাহৰ পৰা টোপনি ভাঙি কাম কৰি আছে, হৰ্ডিং, বাথৰুম, চাহ, ৰেষ্টৰুম, আমাৰ খোৱা বোৱা, আমাৰ চাউণ্ড লাইট, টেকনিকেল, আমাৰ আলহীৰ লগত যোগাযোগ কৰিছে, আমাৰ গোটেই আমাৰ ডিজাইনবোৰ যে চাইছে, সকলোৱে আমাৰ সন্মুখত বা আমাৰ পিছত যিসকলে কষ্ট কৰিছে, আৰু সবকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াত উপস্থিত থকা আমাৰ দূৰ দূৰণিৰ পৰা অহা, মাজুলীৰ পৰা মই শুনিছোঁ ইয়াৰ ডাঙৰ এটা দলে আহি গৈছে, মানে কিমান আহিছে মাজুলী পৰা, কিমান হৈছে, 39 মাজুলীৰ পৰা আহিছে, এইটো আটাইতকৈ ডাঙৰ নেকি? ধেমাজি, ধেমাজিৰ পৰা কিমান আহিছে, 38 কৈছে কোনোবাই, 57 ধেমাজিৰ পৰা, ধেমালি, গুড। এনেধৰণৰ বাকীখিনি ওচৰখিনি চাই থাকিব দেই, দূৰৰ পৰা ইমান মানুহ আহিছে, ওচৰৰ পৰা মানুহবোৰ কি কৈ আছে চাই ল'ব দিয়া। আহা বাৰ বৰাগৰ পৰা 35 জন আহিছে, ইমান একদম ভাল লাগিছে। বৰাগ, ধেমাজি, মাজুলী সকলো ফালৰ পৰা, ধুবুৰী, গোৱালপাৰা সকলো ফালৰ পৰা আহিছে। আমি এনেধৰণৰ এটা অসমক নেতৃত্ব, অসমৰ যে আমাৰ কলা, আমাৰ অসমৰ আমাৰ বিভিন্ন আমাৰ যে সংস্কৃতি, এনেকুৱা এটা মঞ্চ হ'বলৈ বিচাৰোঁ। ইয়াত সকলোৰ স্থান আছে, ইয়াত অসমীয়া মানুহৰ স্থান আছে, ইয়াত কাৰ্বি হওক, বড়ো হওক, ৰাভা হওক, বৰগা হওক, বঙালী হওক, বিহাৰী হওক, মাৰৱাৰী হওক, ইয়াত আমাৰ উজনি হওক, নামনি হওক, ব্ৰহ্মপুত্ৰ হওক, বৰাক হওক, এয়া ফেন ক্লাব আমাৰ অসমৰ মঞ্চ। ইয়াত সকলোৱে ইয়াত সন্মান সহকাৰে ইয়াত কাম কৰা এটা মঞ্চ হ'বলৈ বিচাৰোঁ, হ'ব লাগিব। আৰু সেয়া হৈছে আমাৰ সপোনৰ অসম, যি অসমত প্ৰত্যেক অসমীয়া নাগৰিক সন্মান সহকাৰে নিজৰ জীৱন উদযাপন কৰিব পাৰে, এই উদ্দেশ্য আপোনালোকৰ সন্মুখত ৰাখি ইয়াতে নিজৰ চেনেল ব্যৱহাৰ সামৰিছোঁ। ধন্যবাদ, জয় হিন্দ, জয় অসম।
Yeah.